রায়পুরৰ ৰাজ্যত ৰঘু বীৰেন্দ্ৰ সিঙৰ নাম বিখ্যাত আছিল। ৰঘু বীৰেন্দ্ৰ সিং ৰজাৰ বৰ প্ৰিয় মন্ত্ৰী আছিল। তেওঁ সকলোবোৰ চিন্তাধাৰা গোটেই ৰাজ্যতে তেওঁ সুচিন্তাৰ বাবে বিখ্যাত আছিল। এদিনাখনৰ কথা, ৰঘু বীৰেন্দ্ৰ সিঙে তেওঁ বন্ধুৰ লগত বজাৰত ঘূৰি ফুৰিছিল। তেওঁক দেখি সকলো মানুহে তেওঁক সেৱা জনাবলৈ ধৰিলে। প্ৰণাম চাহেব, প্ৰণাম, প্ৰণাম চাহেব, প্ৰণাম। এওঁলোকৰ লগত বিপিনো আছিল। প্ৰণাম মহোদয়, প্ৰণাম। আৰে ভাই, এইটো কি, তুমি এই মৰা নিগনিটো কলৈ লৈ গৈ আছা? মহোদয়, নিগনিটোৱে বৰ অশান্তি কৰি আছিল, তাক এতিয়া মাৰি পেলাই পেলাবলৈহে নি আছিলো। তুমি জানানে, মানুহৰ যদি দক্ষতা থাকে তেতিয়াহ'লে তেওঁ এই মৃত নিগনিটোৰ পৰাও ধনী মানুহ হ'ব পাৰে। আৰু এনেকৈ কৈ ৰঘু বীৰেন্দ্ৰ সিং তাৰ পৰা গুচি আহিল। আৰু বিপিনে তেওঁৰ কথাই ভাবি থাকিল। বিপিনে আগলৈ গৈয়ে থাকিল। আচলতে কেনেকৈ মই এই মৰা নিগনিটোৰ পৰা ধনী হ'ব পাৰিম? আৰু তেতিয়াই তেওঁৰ সন্মুখলৈ এজন মহাজন আহিল আৰু তেখেতৰ হাতত এটা মেকুৰী আছিল। ৰে ভাই, তই মোক এই নিগনিটো দিব পাৰিবিনে? মোৰ মেকুৰীটোৱে যোৱা দুই দিন ধৰি মোক নিগনিৰ কাৰণে বৰ আমনি কৰি আছে। বিপিনে ভাবিয়ে থাকিল। আৰে ভাই, মই ইয়াৰ পৰিৱৰ্তে তোমাক দুটা মুদ্ৰা দিম। আৰু বিপিনে মৰা নিগনিটোক দুটকাত বিক্ৰী কৰি দিলে। বিপিন বহুত সুখী হ'ল। সি আগবাঢ়ি গৈ থাকিল আৰু সি দেখিলে এখন বেকাৰী দোকান দেখিলে আৰু সি বেকাৰীৰ পৰা দুটা কাপ কেক ল'লে। আৰু তাৰপিছত বিপিনে ঘৰমুৱা হ'বলৈ ধৰিলে। আৰু তেতিয়াই সি দুজন ফুল বেচি থকা মানুহক দেখিলে আৰু তেওঁলোক ভাগৰুৱা আছিল। কি, তুমি মোক, তুমি এই কাপ কেকটো মোৰ তাত বেচিবা? মই তোমাক ইয়াৰ বদলি দুটা ডাঙৰ ফুলৰ গুচ্ছা দিব পাৰোঁ। বিপিনে কাপ কেক দুটা ফুলৰ থোপা এটাৰ লগত সলনি কৰি ল'লে। তাৰপাছত বিপিনে বজাৰলৈ গ'ল আৰু তাৰপাছত তেওঁ সকলোবোৰ ফুল ভাল দামত বিক্ৰী কৰি দিলে। আৰু তেতিয়া বিপিনৰ হাতত বহুত পইচা হৈ গ'ল। ভাগৰুৱা বিপিনে আকৌ বেকাৰী ওচৰ পালেহি আৰু তাতেই তেওঁ চাৰিটা কাপ কেক কিনিলে। দুটা কাপ কেক তাতে তেওঁ খালে আৰু আন দুটা কেক তেওঁ লৈ তাৰ পৰা ওলাই আহিল। আৰু গৈ গৈ বিপিনে এজোপা গছৰ তল পালে য'ত বহুত গছৰ ডাল পৰি আছিল। বিপিনে গছৰ ডালবোৰ একলগ কৰিব ল'লে। তাত খেলি থকা দুজন ল'ৰাই তেওঁক সহায় কৰিলে। বিপিনে দুয়োজনকে এটা এটা কাপ কেক দিলে আৰু তাৰ পৰা ডালবোৰ লৈ বিপিন গুচি আহিল। আগৰ দৰে বিপিনে বজাৰত গৈ খৰিবোৰ বিক্ৰী কৰিলে আৰু তাৰ পৰাও বিপিনে বহুত পইচা পালে। পিছদিনাখন বিপিনে এই পইচাৰে এখন চাহৰ দোকান আৰম্ভ কৰিলে। তাৰ উপাৰ্জন বাঢ়িবলৈ ধৰিলে আৰু তেতিয়া তেওঁ বহুত সুখী হ'ল। কেইদিনমান পিছত তাৰ চাহৰ দোকানলৈ দুজন মানুহ আহিলে। দুয়োজনে নিজৰ ভিতৰতে কথা পাতি আছিল। ভাই, শুনিছো মোৰ ডাঙৰ জাহাজ এখন আহিব বোলে। অঁ, সেয়াও আকৌ বিদেশী জাহাজ। আৰু ইয়াকো শুনিছো তেওঁলোকে বোলে সোণ আৰু ৰূপৰ বিজনেছ কৰিব আহিছে। বিপিনে সেই কথাষাৰ শুনিলে। বিপিনে এজন সোণাৰীৰ ওচৰলৈ গ'ল আৰু তাৰ পৰা এটা মুকুতাৰ আঙুঠি কিনিলে। জাহাজখন পাৰলৈ আহিল আৰু তেতিয়াই বিপিনে কেপ্টেইনৰ ওচৰলৈ গ'ল। এয়া আপোনালৈ মোৰ ফালৰ পৰা উপহাৰ। উপহাৰ? কিন্তু ইয়াৰ সলনি আপুনিও মোক মোৰ এটা কাম কৰি দিব লাগিব। বিপিনে কেপ্টেইনক বিপিনৰ পৰিকল্পনাৰ বিষয়ে ক'লে। কেপ্টেইনে বিপিনক জাহাজৰ ভিতৰলৈ অহা
দুজন ধনী ব্যৱসায়ীক লগ কৰাই দিলে। বিপিনে তেওঁলোকক সোণৰ আ অলংকাৰ কিনাত সহায় কৰি দিলে আৰু তাৰ বিপৰীতে বিপিনে বহুত বেছি পইচা পালে। এনেদৰে কাম কৰি কৰি বিপিন এদিন বহুত ধনী মানুহ হ'ল। এতিয়া তেওঁ নিজৰ এটা ঘৰ আছে। বিপিন ৰঘু বীৰেন্দ্ৰ সিঙক লগ কৰিবলৈ গ'ল আৰু বিপিনে তেওঁক এটা সোণৰ ডাঙৰ মোহৰৰ টোপোলা উপহাৰ দিলে। এয়া মোৰ ফালৰ পৰা আপোনালৈ সৰু এটি উপহাৰ। ধন্যবাদ, কিন্তু এই উপহাৰ কি আনন্দত! মইতো তোমাক চিনি নাপাওঁ, আমি কেতিয়াবা ক'ৰবাত লগ পাইছিলোঁ। হয়, আজি মই যি হৈছোঁ আপোনাৰ বাবে, মই সেইজন ব্যক্তিয়ে যিজন ব্যক্তি ছমাহৰ আগতে বজাৰত আপোনাক লগ পাইছিলে, এটা নিগনি ধৰি, আৰু তাৰ পৰাই। বিপিনে তেওঁৰ লগত হোৱা প্ৰতিটো ঘটনাই তেওঁক বিৱৰি ক'লে। মোৰ ভাল কথা বিপিন, তুমিতো মোৰ কথা সত্য প্ৰমাণিত কৰিলা। মই বিচাৰোঁ তুমি মোৰ কন্যাক বিয়া কৰোৱা, মোৰ জোঁৱাই হোৱা। এয়া মোৰ বৰ সৌভাগ্য হ'ব মহোদয়। আৰু ৰঘু বীৰেন্দ্ৰ সিঙৰ জীয়েকৰ লগত বিপিনৰ বিবাহ সম্পন্ন হ'ল আৰু বিপিন এজন বহুত ডাঙৰ কোটিপতি ব্যৱসায়ী হ'ল। এই কাহিনীটোৱে আমাক ইয়াকে বুজালে, যিকোনো সফলতা পাবলৈ হ'লে যিকোনো সৰু কামেই যথেষ্ট। কাজিৰঙাৰ ওচৰ হাবি এখনত এটা নিগনিৰ দল আছিল। নিগনিবোৰে নদীৰ কাষতে নিজৰ এটা চুবুৰী কৰি লৈছিল, য'ত সিহঁতে নিশ্চিন্ত মনে সুখত আছিল। নিগনিবোৰে নিজৰ খোৱা বস্তু একগোট কৰিবলৈ ওচৰৰ পাজৰ হাবিতে ঘূৰি ফুৰিছিল আৰু নিগনিবোৰৰ পোৱালিবোৰে সেই হাবিতে খেলা ধূলা কৰি ফুৰিছিল। এদিনাখনৰ কথা, হাবিলৈ আহিল কিছুমান নতুন আলহী। হাতীৰ এটা জাক, জাকটোৰ মুখিয়াল আছিল হাতীৰ ৰজা। হাতীবোৰ বহুত সুখী আৰু নিৰ্মল আছিল, কিন্তু আকাৰত বহুত ডাঙৰ। হাতীৰ জাকটোৱে নিজৰ ডাঙৰ শৰীৰটোৰ সহায়ত দূৰৰ পৰাই নদীখন দেখিলে আৰু সিহঁতবোৰে নদীৰ ফালে আগবাঢ়িল। হাতীবোৰ সুখেৰে গৈ আছিল আৰু সিহঁতে অকণমানি নিগনি পোৱালিবোৰত মন দিয়া নাছিল, আৰু সেইকাৰণে কিছুমান নিগনি পোৱালি হাতীৰ খোজৰ তলত মৰি থাকিল। হাতীৰ জাকটো নদীৰ কাষলৈ আহিল। সকলো হাতী সুখী আছিল। এইখন নদী আৰু এইখন জংঘল আমাৰ সকলোৰে কাৰণে বহুত ভাল হ'ব। আমি এতিয়াৰ পৰা ইয়াতেই থাকিম। হাতী ৰজাৰ সেই কথা এটা নিগনিয়ে শুনা পালে। সেই নিগনিটোৱে দৌৰি দৌৰি নিজৰ জাকটোৰ ওচৰলৈ গ'ল আৰু বন্ধুসকল, বেয়া খবৰ আছে। হাতীবোৰে সিদ্ধান্ত লৈছে যে সিহঁতি ইয়াতে থাকিব। আৰে কি কোৱা, আজি এই হাতীবিলাকৰ কাৰণে আমাৰ কিছুমান পোৱালি মৰি গ'ল। আৰু এই হাতীবোৰ যদি ইয়াত থাকে আমাৰ কোনো এটা জীয়াই নাথাকিব। নহয়, এনেকুৱা কেতিয়াও নহয়। জংঘলখন বহুত ডাঙৰ, গতিকে আমি হাতীবোৰৰ লগত আলোচনা কৰিব লাগিব, কি জানিবা কিবা এটা সমাধান ওলায়। কিন্তু হাতীবোৰে যদি আকৌ আক্ৰমণ কৰে তেন্তে? কিন্তু আমি এবাৰ হ'লেও সিহঁতৰ লগত আলোচনা কৰিব লাগে। এনেকৈ কৈ সেই নিগনিটোৱে আৰু এটা নিগনিক লগত লৈ ওলাই গ'ল আৰু দুয়োটা নিগনি গৈ নদীৰ পাৰ পালেগৈ। হাতীৰ ৰজা নদীৰ পাৰতেই নিজৰ জাকটোৰ সৈতে বহি আছিল। ব'লা আমি তেওঁলোকৰ লগত কথা পাতোঁ। কিন্তু সিহঁতৰ চকু আমাৰ ওপৰত পৰিব কেনেকৈ? হৌৱা চোৱা, তাত এটা শংখ আছে। দুয়োটা নিগনিয়ে শংখটোৰ ওচৰলৈ গৈ শংখটো বজাবলৈ ধৰিলে আৰু শংখটোৰ শব্দ শুনি হাতী ৰজাৰ ধ্যান সিহঁতৰ ফালে পৰিল। আৰু নিগনি বন্ধু, কি হ'ল, আপুনি শংখ কিয় বজাইছে? আমি আপোনাৰ লগত কথা পাতিব বিচাৰিছিলোঁ, কিন্তু আপোনালোকে আমাৰ পিনে মনে কৰা নাছিল।
সেইকাৰণে শংখ বজালো। কোৱা, কি ক'বলৈ বিচাৰিছা? হাতী ৰজা, আপুনি বহুত ডাঙৰ আৰু শক্তিশালী, কিন্তু আমি ইয়াত বহু বছৰৰ পৰা বসবাস কৰি আহিছোঁ। আপোনালোক ইয়াত থকাৰ বাবে আমাৰ কোনো আপত্তি নাই, কিন্তু আপোনালোকৰ দলটোৰ বাবে আমাৰ কিছুমান পোৱালী মৰি গ'ল। আপোনালোকৰ গছকত সিহঁতবোৰ মৰি গ'ল। হে হৰি, আমাক ক্ষমা কৰি দিবা, কিন্তু এইটো কেতিয়া হ'ল? যেতিয়া আপোনালোক জংঘলৰ মাজেৰে নদীৰ পাৰলৈ আহি আছিলে, আৰু সেই জংঘলতে আমাৰ ঘৰ। আমাক ক্ষমা কৰি দিব, আমি সকলোৱে আপোনালোক ইয়াতে থকা বুলি অনুভৱেই কৰা নাছিলো, কিন্তু আমি এতিয়া আপোনালোকৰ বাবে কি কৰিব পাৰো? হাতী ৰজা, আমি জংঘলৰ তলৰ ফালে থাকোঁ, সেইবাবে মই আপোনাক অনুৰোধ কৰিছোঁ আপোনালোকৰ দলটো সেইফালে নাহিব। অঁ, এইটোৱে ভাল হ'ব। যেতিয়া আপোনালোক জংঘলত ঘূৰিব, তেতিয়া আমাৰ পৰা ৰক্ষা পাবলৈ এটা ইংগিত হ'ব লাগিব, আৰু এই ইংগিতটো হ'ব জুনুকাৰ। আমাৰ সকলো হাতীৰ ভৰিত জুনুকা থাকিব, আৰু যেতিয়াই আপোনালোকে জুনুকাৰ মাত শুনিব, আপোনালোক সাৱধান হৈ যাব। এইটোতো বৰ ভাল বুদ্ধি, ধন্যবাদ হাতী ৰজা। দুয়োটা নিগনি আনন্দ মনেৰে তাৰ পৰা গুচি গ'ল। নিগনি কেইটাই চুবুৰীলৈ গৈ নিজৰ লগৰীয়া সকলো কথা ক'লে, আৰু সকলো নিগনি আনন্দিত হৈ পৰিল। ইয়াৰ পাছত নিগনি আৰু হাতী হাবিত একেলগে সুখেৰে বাস কৰিল। এদিনাখনৰ কথা, নিগনিবোৰ নিজৰ চুবুৰীত আছিল আৰু সিহঁতি জুনুকাৰ শব্দ শুনিল। জুনুকা একেৰাহে বাজিয়ে আছিল। আজি ইমান জুনুকা কিয় বাজিছে? নাজানো, কিন্তু আমি এবাৰ গৈ চাই অহাটো ভাল হ'ব। গোটেই নিগনিবোৰ নদীৰ পাৰলৈ দৌৰি গ'ল। নদীৰ পাৰলৈ গৈ সিহঁতি দেখিলে গোটেই হাতীবোৰৰ ভৰিবোৰ বন্ধা আছিল। সেইকাৰণে সিহঁতি জোৰে জোৰে জুনুকা বজাই সংকেত দি আছিল, আৰু তাত দুটা চিকাৰী আছিল যাৰ হাতত বন্দুক আছিল। চিকাৰীকেইটাক দেখি নিগনিৰ জাকটোৱে সিহঁতৰ ওপৰত আক্ৰমণ কৰিলে, আৰু তৎক্ষণাত চিকাৰীকেইটা তাৰ পৰা পলাই পত্তং দিলে। তাৰ পাছত নিগনিবোৰে গোটেই ৰছীবিলাক কুটি পেলাল, আৰু তেতিয়া গোটেই হাতীবোৰ মুকলি হৈ পৰিল। ধন্যবাদ নিগনি বন্ধু, আপোনালোকে আমাৰ জীৱন ৰক্ষা কৰিলে, আমি সদায় আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ ৰ'ম। হাতীবোৰে নিগনিবোৰক ধন্যবাদ দিলে, আৰু ইয়াৰ পাছত হাতী আৰু নিগনিবোৰৰ বন্ধুত্ব আৰু সবল হ'ল। সেইকাৰণে কয়, যি আৰ্জিবা তাকেই ভুঞ্জিবা। হাতী ৰজাই অকণমানি নিগনিবোৰৰ প্ৰাণ বচালে, আৰু নিগনিবোৰে হাতীবোৰৰ। হাই, মই শাইনি। যদি আপোনালোকে মোক কেনেদৰে চাই থাকিব বিচাৰে, তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এই চেনেলটোকো ছাবস্ক্রাইব কৰিব।